Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম প্ৰিপাৰেচন ফৰ অইল ৰিক্ৰুটমেণ্ট 2023 পাৰ্ট 5। ইয়াৰ আগত অলৰেডি 4টা পাৰ্ট ডিসকাস কৰা আছে, প্লেলিষ্ট বনাই থোৱা আছে, যদি চোৱা নাই তেনেহ'লে চাই ল'ব। আৰু আজি আমি পাৰ্ট 5 ডিসকাস কৰিম স্পেশালি ফৰ অইল ৰিক্ৰুটমেণ্ট। ইয়াত ফাৰ্ষ্ট যেটো পইণ্ট সেইটো কৈছে যে হেভি কোটেড ইলেক্ট্ৰড আৰু প্ৰডিউচেছ দি শৰ্ট আৰ্ক লেন্থ। আমি পাই আহিছোঁ যে আৰ্ক লেন্থ তিনিটা টাইপৰ, শৰ্ট আৰ্ক, লং আৰ্ক আৰু মিডিয়াম আৰ্ক। মিডিয়াম আৰ্ক বা নৰ্মেল আৰ্ক বুলিও কয়। তেতিয়া হেভি কোটেড যিখিনি ইলেক্ট্ৰড আছে, হেভি বা সুপাৰ হেভি, সিহঁতৰ কাৰণে সদায় শৰ্ট আৰ্ক ইউজ কৰোঁ, কাৰণ শৰ্ট আৰ্কত আমি ইলেক্ট্ৰডটো বেছি মেল্ট হয়, সেইকাৰণে আমি শৰ্ট আৰ্ক ইউজ কৰোঁ। কিন্তু ইন কেছ অফ যেতিয়া লাইট কোটেড হয় বা মিডিয়াম কোটেড, তেতিয়া আমি তাত লং আৰ্ক ইউজ কৰোঁ বা নৰ্মেল আৰ্ক ইউজ কৰোঁ। ইয়াৰ পিছত নেক্সট কৈছে শৰ্ট আৰ্ক লেন্থ প্ৰডিউচেছ দ্য ডিপ পেনেট্ৰেশ্যন ৱেল্ড। ডিপ পেনেট্ৰেশ্যন কোনটো ৱেল্ডে দিয়ে, কেনেকুৱা আৰ্ক লেন্থে দিয়ে, সেইটো হ'ব শৰ্ট আৰ্ক লেন্থ। ইয়াৰ পিছত দিছে দ্য কনভাৰ্জন ফাংচন অফ দ্য ৰেক্টিফায়াৰ ইজ AC to DC। ৰেক্টিফায়াৰৰ কাম কি, মানে ৰেক্টিফায়াৰ কি কৰে, কনভাৰ্ট কৰে ফ্ৰম AC to DC। আমাৰ যিটো মেইন ছাপ্লাই আহে সেইটো ACত আহে, তাৰপিছত আমি ডাইৰেক্ট কাৰেণ্টত কনভাৰ্ট কৰিবলৈ হ'লে ৰেক্টিফায়াৰটো ইউজ কৰোঁ। ইয়াৰ পিছত নেক্সট কৈছে নৰ্মেল আৰ্ক লেন্থ এণ্ড মিডিয়াম আৰ্ক লেন্থ প্ৰডিউচেছ দ্য কাৰেক্ট ফিউজন, যিটো প্ৰপাৰ ফিউজন ফৰ্ম কৰে। ইয়াৰ পিছত কৈছে নেক্সট ৰিভাৰ্ছ পলাৰিটি ইজ ইউজড ফৰ ৱেল্ডিং অফ নন ফেৰাছ মেটেল। আমি পাই আহিছোঁ যে ৰিভাৰ্ছ পলাৰিটি আৰু এটা ষ্ট্ৰেইট পলাৰিটি দুটা আছে। ৰিভাৰ্ছ পলাৰিটি মানে ইলেক্ট্ৰড পজিটিভ বেছ মেটেল নেগেটিভ, আৰু ষ্ট্ৰেইট পলাৰিটি মানে হৈছে ইলেক্ট্ৰড নেগেটিভ বেছ মেটেল পজিটিভ। তো ইয়াত আমি ৰিভাৰ্ছ পলাৰিটি ইউজ কৰোঁ, ৰিভাৰ্ছ পলাৰিটি নন ফেৰাছ মেটেলৰ কাৰণে। ইয়াৰ পিছত কৈছে ইফ দেয়াৰ ইজ ন' ইলেক্ট্ৰিক পাৱাৰ ছাপ্লাই দেন ইঞ্জিন জেনেৰেটৰ ছেট ইজ ইউজড ফৰ ৱেল্ডিং। এইটো এটা এডভান্টেজ হয় DCৰ, AC আৰু DCৰ ভিতৰত এইটো DCৰ এটা এডভান্টেজ, য'ত মানে মেইন ছাপ্লাই নাই তাত আমি ইঞ্জিন জেনেৰেটৰ ছেট ইউজ কৰিব পাৰোঁ, আৰু সেইটো অকল ডাইৰেক্ট কাৰেণ্টতে হ'ব। ইয়াৰ পিছত নেক্সট কৈছে এংগল অফ ইলেক্ট্ৰড while welding of vertical position manual metal arc welding 70 to 80 degree with the welding bead and 10 to 20 degree with the axis of weld। axis of weld মানে যিটো ৱেল্ডিং বিড থাকে তাৰ মাজে মাজে যিটো এটা ইমাজিনেৰী লাইন বা এক্সিছ, মানে এক্সিছ অফ ৱেল্ড। যেনেকৈ এইটো হৈছে এটা ছাৰ্ফেচ, বা এইটোত আমি ৱেল্ডিং কৰিম, ভাৰ্টিকেল শ্বেপত ৱেল্ডিং কৰিম, ভাৰ্টিকেল আপ ৱেল্ডিং কৰি আছোঁ। এতিয়া এনেকৈ যিটো এইটো হৈছে ইলেক্ট্ৰড পাৰ্ট যিটো এংগুলত কৰা হ'ব, এই এংগুলটোৱে হৈছে 70 to 80 ডিগ্ৰী, 70 to 80 ডিগ্ৰী। আৰু যিটো এইটো যে তাৰ এক্সিছ অফ ৱেল্ড, এইটো যিটো ইমাজিনেৰী লাইন, এনেকৈ যিটো লাইন ড্ৰ কৰা হৈছে, এই যিটো এংগল হ'ব সেইটো 10 to 20 ডিগ্ৰী হ'ব। ইয়াৰ পিছত নেক্সট কৈছে দ্য শ্বৰ্ট আৰ্ক ইজ প্ৰডিউচেছ দ্য হুমিং চাউণ্ড আৰু লং আৰ্ক প্ৰডিউচেছ দি পপিং চাউণ্ড। কেতিয়াবা এনেকৈ কুৱেশ্যনছ আহি যাব পাৰে যে হুমিং চাউণ্ড কোনটো আৰ্কে দিয়ে, তেতিয়া তাত শ্বৰ্ট আৰ্ক আহিব। ইয়াৰ পিছত নেক্সট দ্য ৰিভাৰ্ছ পলাৰিটি ইজ ইউজ ফৰ শ্বীট মেটেল ৱেল্ডিং। শ্বীট মেটেল ৱেল্ডিঙতো ৰিভাৰ্ছ পলাৰিটি ইউজ কৰা হয়, কাৰণ কৈছিলোঁ যে ৰিভাৰ্ছ পলাৰিটি সেইটোত কি হয়, ইলেক্ট্ৰড পজিটিভ বেছ মেটেল নেগেটিভ, আৰু পজিটিভত বেছিকৈ মেল্ট হয়, তো ইলেক্ট্ৰডটোক বেছি মেল্ট কৰা হয়, কাৰণ মানে শ্বীট মেটেল বেছ মেটেলটো বেছি নাই, শ্বীট মেটেলহে হয়, আমি ইলেক্ট্ৰডটো বেছিকৈ মেল্ট কৰোঁ তাত। আৰু কেতিয়াবা ষ্ট্ৰেইট পলাৰিটিত আমি মানে বেছ মেটেলটো বেছিকৈ মেল্ট কৰোঁ। ইয়াৰ পিছত নেক্সট কৈছে দ্য ৰিভাৰ্ছ পলাৰিটি ইজ ইউজ ইন দ্য হেভি এণ্ড ছুপাৰ হেভি ইলেক্ট্ৰডছ। এবাৰ নেক্সট কুৱেশ্যনটো কৈছে ৰিভাৰ্ছ পলাৰিটি ইজ ইউজ ফৰ ৱেল্ডিং অফ কাষ্ট আয়ৰন ৱেল্ডিঙতো আমি ৰিভাৰ্ছ পলাৰিটি ইউজ কৰোঁ। দ্য এংগল অফ ইলেক্ট্ৰড ইন ফ্লেট পজিশ্যন ৱেল্ডিং ইজ 70 to 80 ডিগ্ৰী। তেতিয়া আমি যদি ফ্লেট পজিশ্যন ৱেল্ডিং কৰোঁ, এইটো হৈছে এটা বেছ, এই বেছটো যেতিয়া আমি ৱেল্ডিং কৰিছোঁ, তেতিয়া এই এংগলটো এইটোহে হ'ব 70 to 80 ডিগ্ৰী উইথ দ্য হৰাইজেণ্টেল এক্সিছ। তাৰ যিটো ভাৰ্টিকেল এক্সিছ তাৰ লগত আকৌ 10 to 20 ডিগ্ৰী হ'ব। ইয়াৰ পিছত নেক্সট কৈছে দ্য এংগল অফ ইলেক্ট্ৰড ইন দ্য হৰাইজেণ্টেল ৱেল্ডিং পজিশ্যন ইজ 45 to 55 ডিগ্ৰী। হৰাইজেণ্টেল ৱেল্ডিং যেতিয়া আমি কৰি আছোঁ, তেতিয়া তাৰ এংগল অফ ইলেক্ট্ৰড হৈছে 45 to 55 ডিগ্ৰী। পাৰ্পজ অফ দি ৰেপিং দ্য ৱেল্ড কেবল এৰাউণ্ড দ্য জব ৱেল্ডিং টু কণ্ট্ৰল দি আৰ্ক ব্ল'। আৰ্ক ব্ল'টো আমি কণ্ট্ৰল কৰিবলৈ যিটো জব থাকে বা যিটো ৱৰ্কপিচ থাকে তাৰ চাৰিওফালে আমি ইলেক্ট্ৰড কেবল পাত দি এনেকৈ ৰেপ কৰি লওঁ, তেতিয়া মানে আৰ্ক ব্ল'টো নহয়। আৰ্ক ব্ল'টো হৈছে যিটো মেগনেটিক ইণ্টাৰপ্ৰেশ্যন, যিটো কাৰণে ইটোক টানে, সেইটো অকল DCতে হয়, যাৰ ফলত মানে কি হয়, য'ত আমি ৱেল্ডিং কৰিব লওঁ সেই তাত ৱেল্ডিংটো নপৰি বেলেগ ফালে ডেভিয়েট হৈ যায়, নিজে টানি লৈ দিয়ে, তেতিয়াহে মানে সেইটো আৰ্ক ব্ল' হয়। দ্য পাৰ্পজ অফ ফিক্সিং অফ ৰান অন এণ্ড ৰান অফ প্লেটছ ইন আৰ্ক ৱেল্ডিং ইজ টু কণ্ট্ৰল আৰ্ক ব্ল'। ৰান অন এণ্ড ৰান অফ প্লেট হৈছে এনেকৈ আমি দুটা ৱেল্ডিং কৰি আছোঁ, আমাক লাগে এইখিনি আমি ৱেল্ডিং কৰিব লাগে, কিন্তু আমি ইয়াত এক্সট্ৰা এনেকৈ দুটা প্লেট লগাই ল'ম, ইফালে এটা ইফালে এটা। তো এটা প্লেটক ক'ব ৰান অন প্লেট আৰু এটাক ক'ব ৰান অফ প্লেট। এইটো কাৰণে কি হয়, মেইন প্ৰব্লেমটো এই ষ্টাৰ্টিং পজিশ্যনত আৰু এই এণ্ডিং পজিশ্যনত হয়, মানে প্ৰপাৰ ৱেল্ডিং কৰিব দিগদাৰ হৈ যায় আৰ্ক ব্ল'ৰ কাৰণে। তেতিয়া যেতিয়া ৱেল্ডিংটো কমপ্লিট হৈ যায়, এইখিনি আমি কাট কৰি দিওঁ, এই দুটা টুকুৰা আমি তাৰ পৰা উলিয়াই দিওঁ, কাৰণ এইকেইটাতো আমাক নালাগে, আৰু যিকেইটা বেয়া মানে ৱেল্ডিংটো হৈছে সেইখিনি আমাক নালাগে, আমি আঁতৰাই দিলোঁ, আৰু তাৰপিছত এই মাজডোখৰ আমি ধুনীয়াকৈ পাই গ'লোঁ। কিন্তু যদি এই ৰান অফ আৰু ৰান অন যদি এই দুটা প্লেট যদি নলগালেহেঁতেন, তেতিয়াহ'লে মেইন জবটোতে ৱেল্ডিংটো বেয়া হ'লহেঁতেন ষ্টাৰ্টিং আৰু এণ্ডিঙত। সেইটো কাৰণে এই টিপছটো কৰা হৈছে। কেন বি কণ্ট্ৰল বাই কিপিং এ মেগনেটিক ব্ৰিজ অন দ্য টপ অফ দ্য গ্ৰুপ জইণ্ট অৰ ইজ আৰ্ক ব্ল'।
গ্ৰুপ জইণ্টৰ ওপৰত যেতিয়া আমি ৰাখোঁ সেইটো মেগনেটিক ব্ৰিজ সেইটোতো কণ্ট্ৰল কৰিবলৈ আৰ্ক ব্ল' কণ্ট্ৰল কৰে। ইয়াৰ পিছত নেক্সট কৈছে দ্য জইণ্ট আৰ কভাৰ্ড আণ্ডাৰ দ্য ফিলেট গ্ৰুপত কি আহিব টি জইণ্ট আহিব, লেপ জইণ্ট আহিব আৰু কৰ্নাৰ জইণ্ট আহিব। 5টা টাইপৰ জইণ্ট আছে। তাৰপিছত গ্ৰুপত 2টা আহে আৰু ফিলেটত 3টা আহে। গ্ৰুপত আহিব বাট জইণ্ট, এজ জইণ্ট আৰু ফিলেটত আহিব লেপ জইণ্ট, টি জইণ্ট আৰু কৰ্নাৰ জইণ্ট। ইয়াৰ পিছত নেক্সট কৈছে ইফ দ্য ৰুট গেপ ইজ লেচাৰ দেন 1/6 অফ দ্য প্লেট থিকনেছ দেন দ্য বেছ মেটেল ইজ নট ফিউজ টিল দ্য বটম অফ দ্য জইণ্ট। মানে কি এয়া 2টা প্লেট আছে, যদি ৰুট গেপ তুমি বহুতেই কম দিওঁ তেতিয়া কি হ'ব 1/6 বুলি কৈছে। 1/6 অফ দ্য প্লেটৰ 1/6তকৈও যদি কম দিছে এনেতো আমি 2 to 3 mm দিবই লাগে, নহ'লে এই আমি যেতিয়া ৱেল্ডিং কৰিম এই পেনেট্ৰেশ্যনটো প্ৰপাৰ নহ'ব আৰু মেটেলটো মানে ইমান মানে ফিউজ হ'ব, তলৰ এইখিনি জেগা থাকি যাব। সেইটো কথা কৈছে নট ফিউজ টিল দ্য বটম অফ দ্য জইণ্ট। ইয়াৰ পিছত কৈছে নেম দ্য ডিপ্ৰেশ্যন ফৰ্ম এট দ্য এণ্ড অফ দ্য ৱেল্ড ইজ গ্ৰেটাৰ। যেতিয়া আমি ৱেল্ডিং কৰি গৈ আছোঁ যেতিয়া লাষ্টৰ ফালে হ'ব একদম এণ্ডত, এই একদম এণ্ড অফ দ্য ৱেল্ডত কি হয় এই জবটো আমি ৱেল্ডিং কৰি এনেকৈ গৈ আছোঁ, ৱেল্ডিং কৰি গৈ আছোঁ, তেতিয়া আমি লাষ্টৰ মানে আণ্ডাৰ কাট যেনেকৈ ফৰ্ম হয় তেনেকৈ ইয়াত ক্ৰেটাৰ ফৰ্ম হয়। নেক্সট কৈছে ৱেন দ্য ইকুইপমেণ্ট ইজ চেঞ্জ ফ্ৰম AC টু DC ছাপ্লাই দ্য আৰ্ক ৱেল্ডিং ডিফেক্ট উইল অকাৰ ইজ আৰ্ক ব্ল'। কাৰণ আমি জানো যে আৰ্ক ব্ল'টো DCত আছে, ACত কিন্তু আৰ্ক ব্ল' নহয় কাৰণ তাত কোনো পলাৰিটি নাথাকে, কিন্তু DCত পলাৰিটি থাকে, পজিটিভ নেগেটিভ। এটা পলাৰিটি তোমাৰ ইলেক্ট্ৰডত আহিব, এটা পলাৰিটি বেছ মেটেলত আহিব। তো সেইটো কাৰণে তেতিয়া আমি কনভাৰ্ট কৰি দিওঁ ফ্ৰম AC টু DC ছাপ্লাই, তেতিয়া মানে আৰ্ক ব্ল' ফৰ্ম হয়। এই আৰ্ক ব্ল'টো এটা ডিফেক্ট হয়, সেইকাৰণে এইটো এটা ডিছএডভান্টেজ ফৰ DC আৰু AC কাৰণে এটা এডভান্টেজ কাৰণ তাত আৰ্ক ব্ল' নহয়, কিন্তু ডিছএডভান্টেজ বা লিমিটেশ্যন ফৰ DC। ফ্ৰেণ্ডছ আজিলৈ ইমানে, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংকছ ফৰ ৱাচিং।